উপস্থিত হৈছো মৰিগাঁও জিলাত। আজি মৰিগাঁও জিলাৰ কমিটিখন অনানুষ্ঠানিকভাৱে আজি আমি সকলোৱে মিলিত হৈছো। কমিটিখন পুনৰ আমি এক নতুন উদ্যমেৰে এক নতুন উৎসাহেৰে সকলো শিক্ষিত সকলো যুৱক আজি ওলাই আহিছে। সকলোৱে আজি একত্ৰিত হৈ আমি জাতিটোৰ কাৰণে আৰু সমগ্ৰ অসম অসমীয়া জাতিটোৰ কাৰণে আমি যুঁজি যাম বুলি আজি আমি সকলোৱে আলোচনা কৰিছোঁ। আৰু জাতিটোৰ হকে আমি সদায় মাত মাতি যাম। আৰু মৰিগাঁও জিলাৰ এই সুযোগতে সকলো প্ৰতিষ্ঠক সকলো যুৱকসকলক মই মোৰ ফালৰ পৰা আৰু অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনাৰ নামটো কি হয়? হয়, মোৰ নাম জিতু কাকতি। মই অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদৰ সহকাৰী সাধাৰণ সম্পাদক। মৰিগাঁওত অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদ অসম তথা আজি আমাৰ জিলা সমিতিখন গঠন কৰা হৈছে। আৰু এই কমিটিখন গঠন কৰাৰ মূল মন্ত্ৰ হৈছে আমাৰ জিলাখনৰ যিখিনি পিছপৰা অনুসূচিত জাতি মানুহ আছে, লগতে আমাৰ অঞ্চলে গাঁৱে ভূঁৱে যিসকল নিবনুৱা আছে তেখেতলোকক লৈ কিনে আমি এক নতুন প্ৰচেষ্টা অবিৰাম গতিত আমি যাত্ৰা কৰি কিনে আমাৰ জিলাখন আমি কেনেকৈ উন্নতি পথত আমি আগবঢ়াব পাৰোঁ, সেইটো আমাৰ প্ৰধান লক্ষ্য হিচাপে আজি এই কমিটিখন গঠন কৰা হৈছে। মৰিগাঁও জিলা সমিতি আপুনি কি কি দায়িত্বত আছে? মই সাধাৰণ সম্পাদক। আপোনাৰ নামটো? দীপনি হীৰা।